নমস্কাৰ বন্ধুসকল আপোনালোক সকলোৰে ভালনে মই পপিমণিয়ে আজি আপোনালোকলৈ লৈ আহিছো এটা বহুত টেষ্টি আৰু হেলথি পৰঠা ৰেচিপি যিটো পৰঠা বহুত ইউনিক হয় আৰু আপুনি যদি আপোনাৰ পৰিয়ালৰ লোকসকলৰ কাৰণে এনেদৰে বনাই দিয়ে তেনেহলে তেখেতসকলে বহুত ভাল পাব আৰু আপোনাক সুধিব কি বনাইছানো কেনেদৰে বনাইছা বহুত টেষ্টি হৈছে তেনেহলে আহকচোন অকমানো দেৰি নকৰি আজি আমি পৰঠা বনাবলৈ আৰম্ভ কৰি দিওঁ আজি পৰঠা বনাবৰ বাবে আমি প্ৰথমতে লম এনেদৰে এটা সৰু বাটিত এনেকৈ সয়াবিন লম আৰু এই সয়াবিনখিনি আমি এনেদৰে এটা ডাঙৰ বাটি লম আৰু ইয়াত মই অলপমান কুহুমীয়া পানী দি 15 মিনিটৰ কাৰণে তিয়াই থম আৰু এইখিনি তিয়াই মই এতিয়া এখন প্লেটে ঢাকি থম ইয়াৰ পিছত আমি এটা ডাঙৰ গিলাসেৰে এনেদৰে আটা 2 গিলাস আমি এনেদৰে লৈ লম এনেদৰে লৈ লম আৰু এই আটাখিনি মই ৰঙা আটা লৈছো আৰু এতিয়া মই ইয়াত সোৱাদ অনুসৰি অকণমান নিমখ দি দিম আৰু এতিয়া নৰমেল পানী দি এইখিনি ভালদৰে মঠি লম এনেকৈ আটাখিনি মঠুতে মই ইয়াত কোনো ধৰণৰ ৰিফাইন অইল ইউজ কৰা নাই আপোনালোকে যদি বিচাৰে তেনেহলে তেল ইউজ কৰিব পাৰে মই কিন্তু অলপ অলপকৈ পানী দি কোনো তেল নিদিয়াকৈ এনেদৰে সানি লম ভালদৰে এইখিনি ভালদৰে মঠি লম আমি এয়া চাওক আটাখিনি মঠি মোৰ হৈ গৈছে ইমান ধুনীয়াকৈ মঠি লৈছোঁ এনেকৈ সফ্টকৈ মঠি লৈছোঁ আপোনালোকে এনেদৰে ধুনীয়াকৈ মিঠি ল'ব কোনো তেল নিদিয়াকৈ বহুত ধুনীয়া সফ্ট হৈ গৈছে এতিয়া মই এইখিনি এনেদৰে অলপ ডাঙৰকৈ এনেকৈ লাডু কৰি ল'ম তাৰপৰা গোল কৰি পেলাই গোলকৈ এনেকৈ লাডু কৰি ল'ম এনেকৈ আমি লাডু কৰি ল'ম লাডুকেইটা সমান সাইজত কৰি ল'ম আমি এয়া চাওক 2 গিলাস আটাৰে মই এনেদৰে 7টা লাডু বনাই ল'লোঁ আৰু এইকেইটাৰে মই পৰঠা বনাম আৰু এইখিনি এতিয়া মই ঢাকি থৈ দিম এতিয়া মই পৰঠাৰ কাৰণে মছলা বনাবলৈ এনেকৈ 2টা আলু প্ৰথমে বইল কৰি থৈ লৈছিলোঁ আৰু এতিয়া এই আলু দুটা মই ভাল ধৰণে বাকলিকেইটা গুচাই ল'ম আপোনালোকে এনেদৰে 2টা মিডিয়াম সাইজৰ আলু লৈ ল'ব এই আলু দুটা মই থৈ ল'লোঁ সাইডতে এতিয়া মই এনেকৈ 2টা বিলাহী লৈছোঁ তাৰপিছতে 2টা পিয়াজ ল'ম এনেকৈ সাফ কৰি থোৱা আদা লৈছোঁ কেইটামান জলকীয়া লৈছোঁ আৰু কেইটামান মই ধুনীয়াকৈ নহৰু এনেদৰে গুচাই সাফ কৰি থৈছিলোঁ এইখিনিও মই লৈছোঁ আৰু এখন বেলেগ প্লেটত মই 2টামান তেজপাত আৰু কেইটামান কোমল নৰসিংহ পাত লৈছোঁ এইখিনি মই এনেকৈ বেলেগকৈ থৈ দিম একেলগে আদা টুকুৰাটো থৈছোঁ আদা টুকুৰাটো এনেকৈ মিহি মিহিকৈ অলপ কাটি ল'ম জলকীয়াকেইটাও এনেকৈ মই কাটি লৈছোঁ টুকুৰকৈ এইখিনি মই এখন প্লেটত এনেকৈ থৈ লৈছোঁ ভালদৰে এতিয়া বিলাহীকেইটা কাটি ল'ম এই বিলাহী যে আছে গুটিখিনি মই ভালদৰে আঁতৰাই দিছোঁ বিলাহীখিনি মই এনেদৰে সৰু সৰুকৈ কাটি ল'লোঁ এতিয়া এই পিঁয়াজখিনিও মই এনেকৈ কাটি ল'ম এতিয়া মোৰ বিলাহী আৰু পিঁয়াজো কটা হৈ গ'ল এখন প্লেটত এতিয়া মই প্ৰথমে তিয়াই থোৱা এই সয়াবিনখিনি ভালদৰে আকৌ এবাৰ পানী দি দুবাৰমান ধুই ল'ম এয়া চাওক সয়াবিনখিনি ভালকৈ কোমলি গৈছে এয়া এইখিনি মই এতিয়া দুবাৰ ভাল ধৰণে ধুই ল'লোঁ আৰু এতিয়া এইখিনি ফ্ৰাই কৰি ল'ম এনেদৰে গেছটো জ্বলাই লৈছোঁ আৰু এখন ননষ্টিকৰ কেৰাহী মই ইয়াত দি দিছোঁ আৰু এখন মই এতিয়া হাই ফ্লেমতে গৰম কৰি ল'ম অকণমান দেৰি কেৰাহীখন আপোনালোকে ভালদৰে গৰমাই ল'ব এতিয়া গেছৰ ফ্লেমটো মই কমাই দিছোঁ মই এনেদৰে এতিয়া অকণমান তেল দি দিছোঁ মই ইয়াত মিঠাতেল ব্যৱহাৰ কৰিছোঁ আপোনালোকে ৰিফাইন অইলো ব্যৱহাৰ কৰিব পাৰে তেলখিনি এতিয়া গৰম হৈ গৈছে ভালদৰে গৰম হৈ গৈছে ধোঁৱা ওলাইছে গেছৰ ফ্লেমটো মই মিডিয়াম কৰি লৈছোঁ তেলত আৰু ইয়াত এতিয়া মই 2টা
শুকান জলকীয়া দি দিছোঁ প্ৰায় এতিয়া মই আধা চামুচ এনেকৈ জিৰা গুটি দিছোঁ আধা চামুচ মই এনেকৈ ধনিয়া গুটি দি দিছোঁ তাৰপিছতে সৰু সৰু মই দুটা তেজপাত থৈছিলোঁ এই তেজপাত দুটাও ইয়াতে দি দিছোঁ গেছটো মই মিডিয়াম ফ্লেমত ৰাখিছোঁ এতিয়া এই সয়াবিনখিনি এনেদৰে ইয়াত দি দিছোঁ দি পেলাই এনেদৰে লাহেকৈ ভালদৰে আপোনালোকে লৰাই দিব ইয়াতে মই অকণমান সোৱাদ অনুসৰি নিমখো দি দিছোঁ এনেদৰে আমি মিডিয়াম ফ্লেমত এই সয়াবিনখিনি অকণমান ৰঙচুৱা হোৱাকৈ প্ৰায় 2 মিনিটমান ভাজি ল'ম সব 2 মিনিট ইতিমধ্যে পাৰ হৈ গৈছে এতিয়া এইখিনি ৰঙচুৱা হৈ গৈছে মোৰ অলপমান গেছৰ ফ্লেমটো একেবাৰে কম কৰি লওঁ আৰু ইয়াৰ পিছত মই এখন প্লেটত এইখিনি কাঢ়ি লওঁ আৰু এইখিনি মই এটা ঠাণ্ডা হ'বলৈ অলপ দেৰি থৈ দিম সেইখিনি কাঢ়াৰ পিছত মই একেখন কেৰাহীয়ে দি দিছোঁ এতিয়া মই ইয়াৰ কাৰণে আকৌ অকণমান তেল দি দিম এইখিনি মই গৰম হ'বলৈ দিছোঁ আৰু এতিয়া জুই ফ্লেমটো মই বঢ়াই দিছোঁ এয়া তেলখিনি মোৰ গৰম হৈ গৈছে 2 মিনিট নালাগিলেই পুৰা গৰম হ'বলৈ এতিয়া মই কি কৰিম এনেদৰে কেইটামান মুগফুলি লৈছোঁ এই মুগফুলিকেইটা আমি ইয়াত দি দিছোঁ গেছটো এতিয়া আমি আকৌ অকণমান বেছি কৰি দিম মুগফুলিকেইটা এয়া চব ফুটি গৈছে মিডিয়ামত ৰাখিছোঁ আমি জুইটো মুগফুলিকেইটা অকণমান এনেকৈ ফুটি লওঁতে এই যে থৈছিলোঁ আদা নহৰু আৰু জলকীয়া এইখিনিও দি দিছোঁ এনেদৰে লৰাইছোঁ লৰাওঁতে অকণমান সাৱধান হ'ব নহৰুকেইটা মই গোটা গোটাকৈ দিছোঁ আপোনালোকে মন কৰিলে অলপমান কাটি কাটিও দিব পাৰে তেতিয়া নুফুটে আৰু মই ইয়াত কেইটামান এনেকৈ কুমলীয়া নৰসিংহ পাত থৈ দিছিলোঁ নহয় এইকেইটা মই ইয়াত দি দিম লাহেকৈ এইখিনিও ফুটিব অকণ পানী লাগি আছে সাৱধানে দিব আপোনালোকে অকণমান বেছিকৈ দি যোৱাকতে হ'লে আপুনি মানে অকণমান জুইটো কমাই দিব এতিয়া আমি ইয়াতে এই যে কাটি থৈছিলোঁ পিঁয়াজখিনি দি দিম দি পেলাই অকণমান এনেকৈ লৰাই দিম এনেকৈ আমি প্ৰায় 1 মিনিটমান পিঁয়াজকেইটাও ভাজি ল'ম পিঁয়াজখিনি মই এনেদৰে মিডিয়াম ফ্লেমত প্ৰায় 1 মিনিটমান ভাজি ল'লোঁ পিঁয়াজখিনি ৰঙচুৱা টাইপৰ হৈছে আৰু এতিয়া ইয়াতে মই এই বিলাহীখিনিও দি দিম আৰু ইয়াতো মই যিমানকণ নিমখ লাগে ন সিমানকণ মই নিমখ দি দিছোঁ প্ৰায় আধা চামুচমান আগতো আমি সয়াবিনখিনিত অকণমান নিমখ দি লৈছিলোঁ গতিকে ইয়াত আমি বহুত নিদিওঁ এইখিনি জোখতহে দিম নিমখকণ দিলে এইখিনি সহজে কমি যাব সেইকাৰণে মই নিমখকণ ইয়াতো দি দিছোঁ আৰু এতিয়া মই এনেদৰে 1-1.5 মিনিট সময় মিডিয়াম ফ্লেমতে মই ঢাকি দিছোঁ 1.5 মিনিটমান হৈ গ'ল এতিয়া চাওক এয়া মই উদঙাই এইখিনি এনেদৰে লৰাই দিছোঁ এই যে মই পিঁয়াজ বিলাহী দি এই মছলাখিনি বনাইছোঁ এইখিনিৰে সমানে 3 ভাগ কৰি ইয়াৰ পৰা আধাটো মই এনেকৈ কাঢ়ি দিছোঁ এসব সমানে 3 ভাগ কৰি পেলাই প্ৰায় মই আধাটো কাঢ়ি দিছোঁ এইখিনি মানে মই চাটনিৰ কাৰণে ব্যৱহাৰ কৰিম এতিয়া মই ইয়াত এনেকৈ এখন চামুচ লৈ আধা চামুচতকৈ কম এনেকৈ চব হিং দি দিছোঁ আপোনালোকে যদি হিং ভাল নাপায় তেনেহ'লে নিদিলেও কোনো কথা নাই এতিয়া ইয়াত মই অকণমান জলকীয়া গুড়ি দিম এই চামুচখনেৰে সৰুকৈ আধা চামুচমান দিম জ্বলাটো আপোনালোকে যিমান খায় সেইটো হিচাপত দিব আমি বহুত বেছি ইউজ নকৰাৰ কাৰণে মই কমাই দিছোঁ তাৰপিছতে 1 চামুচ ধনিয়া গুড়ি দিছোঁ ইয়াত 1 চামুচ মই জিৰা গুড়ি দি দিছোঁ আধা চামুচতকৈ অকণমান কম মই জালুকৰ গুড়ি দি দিছোঁ আৰু এয়া আধা চামুচ এই চামুচেৰে গৰম মছলা দি দিছোঁ আৰু অকণমান মই হালধিও দিছোঁ নিদিলেও কোনো কথা নাই কিন্তু অকণমান দি দিছোঁ ৰংটো ভাল লাগিব বুলি আৰু এইখিনি এতিয়া মই ভালদৰে মিক্স কৰি ল'ম চব বিলাহীখিনিও ভালদৰে হৈ গৈছে মছলাখিনি এনেকৈ ভালদৰে মিক্স হৈ গৈছে গেছৰ জুইটো অফ কৰি দিম আৰু এইখিনি মই এতিয়া এখন বেলেগ প্লেটত ঠাণ্ডা হ'বৰ কাৰণে অলপ দেৰি ৰাখি দিম এইখিনি মই এনেদৰে প্লেটত উলিয়াই ল'লোঁ আৰু এইখিনি ঠাণ্ডা হ'বলৈ দিম এতিয়া মই প্ৰথমে যে ভাজি থৈছিলোঁ এই সয়াবিনখিনি এইখিনি ঠাণ্ডা হৈ গৈছে আৰু এতিয়া মই এনেদৰে মিক্সি জাৰটো লৈ পেলাই এইখিনি
ভালদৰে পেষ্ট বনাই ল'ম। এইখিনি চাওক সয়াবিনখিনি মই পিচি ল'লোঁ ভালদৰে। এতিয়া এইখিনি মই আগৰ প্লেটখনতে উলিয়াই ল'ম। এইখিনি হৈ গ'ল সয়াবিন। এতিয়া এই ভাজি যে লৈছিলোঁ পিঁয়াজ, বিলাহী, নহৰু, জলকীয়া এইখিনিও মই মিক্সিত পিচি ল'ম। এই বিলাহী পিঁয়াজৰ পেষ্টখিনিও হৈ গ'ল। এইখিনিও মই উলিয়াই ল'লোঁ। উলিয়াই ল'লোঁ। এতিয়া মই এই যে আলু থৈছিলোঁ বইল কৰি দুটা বাকলি গুচাই এই দুটা লৈছোঁ। আৰু ইয়াত মই এই যে আদা, নহৰু, পিঁয়াজৰ পেষ্টখিনি লৈছিলোঁ এইখিনি মই ইয়াত মিলাই দিছোঁ। আৰু এই সয়াবিনখিনিও ইয়াতে মই দি দিম। এই সয়াবিনতে আৰু বিলাহী, পিঁয়াজৰ পেষ্টখিনিত মই নিমখ অলৰেডি দিয়ে থৈছিলোঁ। তথাপিতো মই আলুকেইটাৰ কাৰণে আৰু অকণমান নিমখ দি দিম। আপোনালোকে এনেকৈ বাৰে বাৰে নিমখ দিবলৈ টান পালে লাষ্টত এবাৰতেই নিমখখিনি দি ল'ব পাৰে, তেতিয়া সুবিধা হ'ব। মই বাৰে বাৰেই দি ল'লোঁ আৰু এতিয়া এইখিনি মই হাতেৰে ভালদৰে সানি ল'ম। এয়া চাওক এইখিনি মই ভালদৰে সানি ল'লোঁ। এয়া হৈ গৈছে। আলুখিনি ভালকৈ মানে ইয়াৰ লগত মিলাই দিব লাগে, নহ'লে গোটা গোটা হ'লে আমি যেতিয়া পৰঠাত ভিতৰত সুমুৱাই দিম তেতিয়া মানে ওলাই যাব, নহ'লে টান হৈ বেলোতে। এয়া হৈ গৈছে। এতিয়া মই এইখিনি ছাইডত থৈ ল'ম আৰু হাতখন ধুই ল'ম। এতিয়া মই এই আটাখিনি মই লৈছোঁ লাডুকেইটা, আৰু এই লাডুকেইটা মই এতিয়া প্ৰথমতে এনেদৰে শুকান আটা দি লগাই ল'ম। ৰুটি লাডুটো মই এনেদৰে ধুনীয়াকৈ গোলকৈ বেলি ল'ম। অকণমান ডাঙৰকৈ বেলিছোঁ। বেলোতে ধ্যান দিব লাগিব। এইটো বৰ বেছি পাতলো কৰি পেলাব নালাগে আৰু বেছি ডাঠো কৰি থ'ব নালাগে, একদম মিডিয়ামকৈ বেলি ল'ব। এয়া চাওক মোৰ গোলকৈ হৈছে, বেল খাই গৈছে। এতিয়া মই এটা বাটিত এনেদৰে ঘিউ লৈ লৈছোঁ, গৰৈ ঘিউ। ইয়াৰ পৰা অকণমান লৈ ইয়াত গোটেই ৰুটিটোতে মই এনেকৈ লগাই দিম, কাণে চানে চবতে ভালদৰে লগাই দিছোঁ। ঘিউখিনি মানে অকণমান ডাঠ হৈ আছে ঠাণ্ডাৰ কাৰণে ফ্ৰিজত আছিলে। আপোনালোকে ইয়াত ঘিউ ঠাইত ৰিফাইন অইলো লগাব পাৰে, যি পচন্দ কৰে আৰু মই ঘিউ লগাই লৈছোঁ। এতিয়া মই এই যে পেষ্ট বনাই থৈছোঁ এইখিনি ইয়াত মাজতে এনেকৈ হাতেৰে দি দিছোঁ, কাৰণ মই মুচি ল'লোঁ ভালদৰে। এতিয়া এনেকৈ আপোনালোকে ৰুটিটো চাৰিচুকীয়াকৈ জাপি ল'ব ভালদৰে। চব এনেদৰে চাৰিচুকীয়াকৈ ধুনীয়াকৈ জাপি ল'ব। এনেকৈ তেতিয়া অকণমান এনেকৈ টেপিং কৰি দিব আৰু এই যে থৈছিলোঁ আটাখিনি ইয়াত অকণমান মিলাই ল'ব। আৰু এইটো এতিয়া ধুনীয়াকৈ লাহে লাহে বেলি ল'ব। বেছি জোৰকৈ বেলি নিদিব, একদম লাহেকৈ বেলিব, নহ'লে যিখিনি ভিতৰত সোমাই আছে মছলা আলু চয়াবিনৰ সেইখিনি ওলাই যাব। এতিয়া এইফালে অকণমান মই বেলি দিছোঁ, এনেকৈ স্কোৱাৰ শ্বেপতখিনি ধুনীয়াকৈ বেলি ল'ব। চব ধুনীয়াকৈ বেল খাই গৈছে, ওলাই যোৱা নাই মোৰ। আপোনালোকে এনেদৰে সাৱধানে বেলি ল'ব আৰু হাতেৰে অকণমান এনেকৈ টেপিং কৰি বেয়া হ'লে মিলাই ল'ব। মই পৰঠাটো বেলাৰ আগতে প্ৰথমেই গেছটো অন কৰি এনেদৰে টাৱাখন গৰম হ'বলৈ দি থৈছিলোঁ। টাৱাখন গৰম হৈছে। এতিয়া মই অকণমান গেছটো মিডিয়াম কৰি দিম আৰু এই বেলি থোৱা পৰঠাটো ধুনীয়াকৈ ইয়াত দি দিছোঁ। আৰু তেতিয়ালৈকে মই আৰু এটা পৰঠা বেলি ল'ম। সেইটো হয় মানে মই এই পৰঠাটো জল্দি জল্দি বেলি লৈছোঁ। আপোনালোকে যদি এনেকৈ বেলি ল'বলৈ আৰু বনাই থাকিবলৈ অসুবিধা পায় তেনেহ'লে দুটা বা তিনিটা একেলগে বেলি টেপিং কৰি ল'ব, তাৰপিছত বনাবলৈ আৰম্ভ কৰিব। মোৰ এইটো হৈ গৈছে। ছাইডকেইটা আপোনালোকে ভালদৰে বেলিব, নহ'লে নিসিজিব। আৰু ইতিমধ্যে মই ইয়াত যে দি থৈছিলোঁ এইটো পৰঠাটো এটা ছাইডে চাগে হৈছেই, এইটো মই এতিয়া এনেদৰে লুটিয়াই দিম। চাওক এইফালে হৈয়ে গৈছে অলপ। এইটো ছাইড হয় মানে মই ইয়াত আকৌ আলুখিনি টেপিং কৰি ল'ম। হাতখন এনেকৈ লগোৱাৰ কাৰণে বাৰে বাৰে ধুই ল'ব লগা হয়। আপোনালোকে চামুচেদিও এনেকৈ দি দিব পাৰে মাজৰ আলুখিনি, তেতিয়া হাতখন আপুনি বাৰে বাৰে ধুই বা মুচি থাকিব নালাগে। চাওক এইটো মই এনেকৈ ল'লোঁ আৰু এতিয়া মই এইখিনি আটাত এনেদৰে মিলাই দিছোঁ। এতিয়া আমি টাৱাত যে দি থৈছিলোঁ এইটো মোৰ হৈ গৈছে ইটো ছাইড। এইটো মই আকৌ ভালকৈ এনেদৰে চাওক হৈ গৈছে, যিটো মিডিয়ামে আছে। আৰু ইয়াত মই ইয়াৰ পৰা অকণমান ঘিউ লগাই দিম। এতিয়া ঘিউখিনি লগাটো একদম কাণেবাৰে ভালদৰে লগাই দিব, তেতিয়া ভালদৰে সিজি যাব, নহ'লে ছাইডটো অকণমান কেঁচা কেঁচা হৈ থাকিব পাৰে। লগাই দিলোঁ অকণমান। এতিয়া এইটো ফুলি গৈছে চাওকচোন। আকৌ এতিয়া এইটো ছাইডে মই লগাই দিম। ইয়াতো মই অকণমান এনেকৈ লগাই দিম। ছাইডকেইটাত ভালদৰে ধ্যান দিব লগাব। চাওক এইটো হৈ গৈছে, মই লুটিয়াই দিলোঁ আৰু এয়া ধুনীয়াকৈ হৈ গৈছে। আৰু এনেকৈ মই আটা লাডু পৰঠা বনাই ল'ম। এয়া চাওক এটা এটাকৈ মই এনেদৰে 7টা পৰঠা বনাই ল'লোঁ।
এতিয়া এইখিনি মই অকণমান সাইড কৰি থৈছোঁ আৰু প্ৰথমে যে মই থৈ দিছোঁ এই বিলাহী পিঁয়াজ নহৰু মুগফুলি আৰু নৰসিংহ পাতৰ ভাজি থৈছিলোঁ যে এইখিনি মই এতিয়া সৰু মিক্সি কটৰিটোত চাটনিৰ বাবে ল'ম এনেকৈ ল'লোঁ এতিয়া মই ইয়াতে গৰু গাখীৰৰ দৈ এইখিনিৰ পৰা মই ভাল ওপৰৰ এইখিনি ইয়াত দি দিছোঁ সৰু চামুচেৰে মই এনেকৈ ইয়াত 4 চামুচ দিছোঁ যদি চামুচখন ডাঙৰ হয় 2 চামুচ দিলেই হৈ যাব এইখিনি এতিয়া মোৰ হৈ গৈছে ইয়াত থৈ দিছোঁ আৰু এতিয়া ইয়াত মই সোৱাদ অনুসৰি অকণমান নিমখ দিছোঁ নিমখখিনি বিলাহীত দি থোৱা আছিলে আগতে সেইকাৰণে অকণমান কমাই দিছোঁ মই এই যে দৈখিনি দিছোঁ এইখিনি দিলে এইখিনি বহুত টেষ্টি হয় চাটনিখিনি আৰু এতিয়া এইখিনি মই পিচি ল'ম এয়া চাওক মোৰ চাটনি ৰেডি হৈ গৈছে মই ইয়াৰ ওপৰতে অকণমান পিঁয়াজ আৰু জলকীয়াও কাটি দিছোঁ জলকীয়াটো মই কমাই দিছিলোঁ কাৰণ সৰু ল'ৰা ছোৱালীও খাব আপোনালোকে নিজৰ হিচাপমতে দি ল'ব এয়া চাওক মোৰ আজি পৰঠা তৈয়াৰ হৈ গৈছে কিমান ধুনীয়া লাগিছে দেখিবলৈ খাবলৈ বহুত টেষ্টি হয় লগতে বহুত বেছি হেলথিও হয় আপুনিও এনেকৈ আপোনাৰ পৰিয়ালৰ বাবে বনাই তেওঁলোকক খাবলৈ দিবচোন তেখেতসকলে বহুত তৃপ্তিৰে খাব আৰু ক'ব বা এনেদৰে আকৌ বনাবাচোন আৰু ল'ৰা ছোৱালীকেইটাইও আপোনাৰ টিফিনত যদি টিফিন দি দিয়ে নহয় সিহঁতে টিফিন কেতিয়াও নোখোৱাকৈ ঘৰলৈ উভতি নানে তেনেহ'লে বন্ধুসকল আজি মোৰ ভিডিঅ'টো চাই কেনেকুৱা পালে জনাবচোন যদি ভাল পাইছে তেনেহ'লে এটা লাইক কৰি দিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব আৰু আপোনালোক সকলো ভালে থাকিব আকৌ লগ পাম বাই